নমস্কার, আকৌ ধুনীয়া ৰিলছ আপোনালোকৰ বাবে। এইখন হৈছে চেমিনুনিৰ খুবেই ধুনীয়া চিংগল চাদৰ। মাজে মাজে এনেকৈ সৰু সৰু কৰা বুটা নিচিনাকৈ কৰা হৈছে, পাৰি ধুব এইটো কালাৰ। এখন ল'ব পাৰিব 1480 টকা। আৰু এইখনো হৈছে খুবেই ধুনীয়া, এইখনো বৰ ৰেড পাৰি, কিন্তু চাদৰকেইখন বহলটো বেলেগ চাদৰতকৈ অকণমান কম হ'ব। 1450 টকাত ধুনীয়াকৈ ল'ব পাৰিব। আৰু এখন হ'ব ব্লেকত খুবেই ধুনীয়া, মাজে মাজে এনেকৈ বুটা কৰা হ'ব। এখন ব্লেক পাৰি হ'ব, এখনো ল'ব পাৰিব 1480 টকা। আৰু এখনো হৈছে পদ্মিনী কেঁচা পাটৰ, এখনো ল'ব পাৰিব 1450। ৰেডি নকৰাকৈ ধুনীয়াকৈ 1450 টকাত ল'ব পাৰিব। আৰু এখনো হৈছে, এখন মেৰুণ পাৰি থ'ব, খুব ধুনীয়াকৈ কৰা হৈছে, এখনো ল'ব পাৰিব 1450। এখনো হৈছে খুবেই ধুনীয়া, এখনো হ'ব ৰেড পাৰিত, এখনো ল'ব পাৰিব 1450। আৰু এখনো হৈছে, এখন নুনি গাড়ী দিয়া হ'ব, এখন ৰেড পাৰিত হ'ব, এখনো ল'ব পাৰিব 1450। এখন হ'ব গ্ৰীণ পাৰি, এখনো ল'ব পাৰিব 1450। এখন হ'ব চিল্ক কটনৰ, গুণা আৰু সূতা দি কৰা হৈছে ধুনীয়াকৈ, এখনো ল'ব পাৰিব 1450 টকা।